Hello everyone, welcome and welcome back to my channel. More channel or not a video of Loko Hokoluke Sakotam Zanaisu, Homo Sarati Dosta, our video to Itia Aram Hokoridlu, Ido Kam Koribolosu, Habisu of Lakoko de Kwang, Kikino Korumoi, though size of a video to Apalko Idor Kam Koribole Losu, Tob Habilu, Kaleman, Esop Kaposhop, Gudabu to Bolek Bohikane, Ratipo Ebu Kuli, Dua, Mane, Bohu, Dei, who is a Bohikane, Iti Kulipini, the Eight Homuli Habisu, Ratipo, Tita, Sarve, Direct, who is a Bohu. মানে ঢুলি দেখিছ আমাৰ ঘৰত ৰাতিবা মুছা বুলি কোনো নকয় বছমান মুছা নাই বুলি কব দেখিলে মানে এখন খোলা তুমি খোলা আৰু এইখন ধুবা না যাব যাব মুছিলা পানী দি দাকাব এখন মানে ঢুলি এফলাই পৰি ফুলা পাহিয়া পাহিয়া ঢুলি সোমাই গৈছে মানে ঢুলিব সব কাইলে ধুব লাগিব এখনি ৰাতিবাকে তিয়া মাৰো এফলাই এটো এটো ৰডত দিব লাগিব তুমি কোনোবাই ফাইল চাই গুচি গ'ল এনেকুৱা মানে অঘাটন কাম কৰি থৈ যায়গৈ মানুহবিলাকে মগজটো বেয়া হৈ যায়গৈ ইমান ধুনীয়াকৈ ধূলি পা চেফটি কৰিছিলোঁ এতিয়া লেতেৰা হৈ গৈছে বুলি কোনে নুখুলি মনে মানে ফালি থৈ পিনি কোনোবাই গ'লগৈ এইবোৰ ইয়াৰ পৰা ধুম লগাই দিছোঁ ৰাতিয়ে তিয়াই থ'ব ৰাতিপুৱাকে আৰু চাৰ্ফ দি পিনি পটাপা দেখিনি ধুৱাই দায় কৰি দিব উঠখন এইফালে আছে এইকেইখন এতিয়া খুলিব নোৱাৰোঁ এইখনে আৰু এইখনে মানে নোৱাৰি মানে কি হ'ল ইমানেই ধূলি নহয় একদম চেচ কৰি পেলাব চব সেইকাৰণে ঈদৰ দিনা আগতে এখন খুলি পিনি ধুম আৰু তাৰপৰা এখন চাওক মোৰ ফটো এখন পাচিঘাটতে মাৰিছিলে ন বাছ মুখখন চাব নালাগে বহুত বেয়া উঠিছিলে এই দেখাই দিছোঁ আৰু এখন কি ড্ৰেছ সেইটো নাজানো আৰু এইখিনি গোটেইখিনি আমেজনৰ বস্তু অৰ্ডাৰৰ কাপোৰৰ এইবিলাক আৰু এইখিনি এইখিনি ফুলিব অৱস্থাটো চাওকচোন নিজৰে লাজ দেখিছোঁ দেখুৱাবলৈ ইমানেই ধূলি মানে উপায় নাই ৰাস্তা কাষৰীয়া ঘৰ কি কৰিম আৰু এটা কাপোৰখন ধুৱালে একদম কাপোৰ দেখিছেনে কাইলৈ ধুব লাগিব একদম কাপোৰ এভৰিওৱান গুড মৰ্ণিং আজি হৈছে নেক্সট ডে আৰু এতিয়া মৰ্ণিং উঠিলোঁ উঠি মেলি ফুল ধুওঁগৈ আমি এই কাপোৰখিনি ধুলে কালি ৰাতি যিখিনি খুলি মেলি ধুইছিলোঁ সেইখিনি এতিয়া ধুই আছে আৰু মই যাওঁ ফুল ধুওঁগৈ সেইটো আজিৰ দিনটো কি কি কৰোঁ চাই যাওক আপোনালোকে আপোনালোককো দেখুৱাই যাম যি পাৰোঁ আৰু চব দেখাব নোৱাৰিব পাৰোঁ যিকেইটা পাৰোঁ দেখুৱাই যাম চাই যাব এতিয়া চাৰ্ফ দি পিনি ফুলখিনি তিয়াই ৰাখিছোঁ অকণমান দেৰি কোমলক ধূলিটো যোৱাৰ পিছতে ধুই দিম ধুনীয়াকৈ আৰু এইখিনি হোৱাৰ মানে মই এই চোফাৰ কুচনকেইখন ৰ'দত দি লওঁ চাব ৰ'ব কিমান ধূলি এয়া চাওকচোন ইমান ধূলি নহয় এনেকৈ মাৰি দিছোঁ এতিয়া এইকেইখন অকণ দেৰি ৰ'দত দিয়াৰ পিছত ধুনীয়াকৈ ধূলিটো আঁতৰাই দিম আৰু চবৰে হাতত বহাগৰ বুলি জেতুকা কিন্তু মোৰ হাততহে নাই চাওক আৰু মই জেতুকা লগাই বাৰু ভালো নাপাওঁ সেইকাৰণে লগোৱা নাই ঘৰতে জেতুকা আছে যদিও লগোৱা নাই ঈদতে মেহেন্দি লগাম আৰু এতিয়া ভালকৈ ধুই ল'লোঁ মোৰ হাত চাত বিষাই গ'লগৈ এপাহ হেপাহকৈ ধুনীয়াকৈ ধুবলগীয়া নহ'লে সৰিয়ে থাকে সৰুবোৰ সৰিলেই উপায় নাই এতিয়া দুপৰীয়া যাম আৰু থৈ যাম এইখিনি ধুই কৰি হৈ গ'ল এতিয়া এনেকৈ ৰ'দত দি দিছোঁ ফুলখিনি দুপাহমান মানে যিকেইপাহ সৰু সৰু সেইকেইপাহ তলত এনেকৈ ডলাখনতে দি দিছোঁ বাকী কেইপাহ এনেকৈ ওলমাই দিছোঁ বেছি সময় নালাগে অকণমান সময় থ'লে পানীটো দুখ খাই আছে যিটো এতিয়া ষ্টেণ্ড দুডালমান আছে সেইডাল ধুই লওঁগৈ লগতে আজিটো ৰঙা চঙা কৰি গৈছোঁগৈ পূৰা ৰ'দ দি আছে ৰ'দত ঘূৰি গৈছোঁ নাই সেইকাৰণে ডহৰ চাওক ষ্টেণ্ডডাল থাকে তেল পৰে কেতিয়াবা চাহপাতৰ ৰংটো সেইটো পৰে এনে এইটো দাগ হৈ গ'ল এতিয়া ধুনীয়াকৈ চাবোন অকণমান দি পিনি ধুনীয়াকৈ মুচি দিওঁ এইবোৰ মুচি থকা হয় যদিও মানে আকৌ হৈয়ে যায় এইবোৰ সদায় কৰি থকা হয় যদিও ঈদত কৰাটো মানে বেলেগ আৰু অকণমান ভাল লাগে পূৰা চাফ চিকুণ এটা হ'লে এই সঁফুৰাকেইখনো এতিয়া ধুই দিব লাগিব তেতিয়া বালি অকণমান দি ধুই দিম কালাৰটো উজ্জ্বল হ'ব আৰু লগতে এই ষ্টেণ্ডডালো ধুম
ফালে ফুলখিনি হুকায়ে গল সব স্টেন গিটাল ধু মানে খিনি কাপড় ধু গল আর এখানে আছে ধুই থোয়া আছে এটা এখানে আখলে কাপড় জাস্ট রাখ হয়ে যাব মানে আবাসে এইখিনি এই স্কিন কিখিনি ধুব লাগিব আর দুটা মান কিবা কিবি আছে হেটা ইদর দুদিন তিন দিন আগত ধুইলে হয়ে যাব এটা এখানে কই দাও বহুত বেশি ভাগলে কইছেগে এটা এখানে কইলো পটাপট কাপড়ে কাপড় মেলি আছে আমার কাম খামালোজনীয়ে এইটো চক ধুনিয়াকৈ চাফা হৈ গ'ল এচিড দি পিনি ধুইছোঁ এইটো আকৌ বহিবই এইফালে মোৰ এখন চাফা কৰিবলগীয়া আছে এইবোৰ পূৰা ধূলি ধূলি হৈ আছে কৰি থকা হয় যদিও মানে কি ক'ব আৰু ধূলিৰ পৰা একদম হাত সাৰিবলৈ নোৱাৰিছোঁ কালি কৈছোঁ আমি জানো ঘৰৰ পলিথিনটো ঘৰৰ গোটেইটো পলিথিন মাৰি দিলে হ'ব বোলো এতিয়া আঠনি দিনত যিমানখিনি কাপোৰ ধুইছিলোঁ গোটেইখিনি ইয়াত ধুনীয়াকৈ জাপি থৈ দিছোঁ গোটেই ভৰাই দিম এইখিনি নলগাওঁ ইয়াতে ধুনীয়াকৈ জাপি থৈছোঁ বৰ খেচেং মেচেং হৈ থাকিলেও ভাল নালাগে দিয়কচোন আৰু এতিয়া কাম বন কৰি হৈ গ'ল গুড ইভিনিং ইফটাৰ চিফটাৰ কৰি আজৰি হ'লোঁ আৰু দিনটো কামৰ অন্ত পৰিল তাৰপিছত ইফটাৰ বনালোঁ ইফটাৰ বনাই এতিয়া ইফটাৰ কৰি ল'লোঁ আৰু ভাবিছোঁ ভিডিঅ'টো ইমানতে শেষ কৰি দিওঁ নহ'লে থাকি যাব আৰু যদি ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আকৌ এটা নতুন ভিডিঅ' হৈছে মই লিজা আপোনালোকৰ মাজলৈ আহিম বুলি আশাৰে আজি এই ভিডিঅ'টোৰ পৰা বিদায় লৈছোঁ যদি ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব